নমস্কাৰ, মই মৌচুমী আপোনালোক সকলোকে ডিএমঅ চিল্ক হাউচলৈ স্বাগতম জনাইছোঁ। আৰু আজি মই আপোনালোকৰ ওচৰত কেইযোৰমান গৰমত পিন্ধিব পৰা বোৱা মাষ্টাৰাইজ কটনৰ কাপোৰ দেখাম, আৰু আপোনালোকে সকলোৱে সহযোগ কৰিব মোৰ লগত। আজি আচলতে আপোনালোকৰ ওচৰত দিনতে লাইভ আহিলোঁ, কাৰণ নতুন কালেকশ্যন মাষ্টাৰাইজ কটনত বোৱা আমাৰ লগত এতিয়া আহি পাইছে। গতিকে ভাবিলোঁ সন্ধিয়া লাইভত দেখাবলৈ অলপ সময় নহয় বাকী কাপোৰবিলাক দেখাওঁতে, সেইকাৰণে ভাবিছোঁ গৰমৰ দিনত পিন্ধিব পৰা মাষ্টাৰাইজ কটনৰ কাপোৰ কেইযোৰ এতিয়া দেখাম। আৰু আপোনালোকে যদি ল'ব বিচাৰিছে স্ক্ৰীনশ্বট ল'ব, স্ক্ৰীনশ্বট লৈ 8822844768 নাম্বাৰটোত হোৱাটছএপত পঠাই দিব। কমেণ্টছ আহিছে, সকলো অনলাইনতে আছে। কোনে কোনে কমেণ্টছ কৰিছে, প্ৰণীতা বৰুৱা দত্ত হাই, সীমাজ্যোতি তালুকদাৰ হাই, আৰু কোনে দিছে হীৰামণি চৌধুৰী চাই আছে ন, আৰু কোনে কোনে চাই আছে চন্দ্ৰ মাল্লিকা, নলিনী, দীপামণি, শুভ দুপৰীয়া, জেৰী মোছাহাৰী, ধুনীয়া লাগিছে আপোনাৰ আপোনাৰ কাপোৰ, কি ক'লে যোৰ, আপুনি লগোৱা যোৰ, ধন্যবাদ। জুৰিমণি গোস্বামী চাই আছে, পি নিহু চাই আছে, সকলোৱে চাই আছে, ভাল লাগিছে। মাধৱী মণি, আৰু কোনে চাই আছে ঋতুমণি, ৰাভা, আপোনাৰ ভিডিঅ' চাই বৰ ভাল লাগে, ধন্যবাদ। অজিত হাজৰিকা হাই, পিয়া হাই, অনিত, অংকিতা চাই আছে, পূজা ভাল লাগিছে, বিনীতা কাকতি বাইদেউ চাই আছে, হাই মৌচুমী ভালনে, ভালে আছোঁ, আপুনি ভালে, আপোনাৰ ভালনে। চুইটি ডেকা হাই, নিৰ্মালী দেৱী ভাল লাগিছে, সকলোৱে চাই আছে। গতিকে মই আজি যিকেইযোৰ গৰমত পিন্ধিব পৰা মাষ্টাৰাইজ কটন কাপোৰ সেইকেইযোৰ দেখাম, আৰু তাৰ লগতে পাৰোঁ যদি মই অলপ সময় যদি মিলাব পাৰোঁ মই আৰু কেইযোৰমান ডাইট নুনি বা নুনি কটন কাপোৰ দেখাম যিবিলাক নেকি গৰমত পিন্ধি ভাল পাব। প্ৰথমতে আৰম্ভ কৰোঁ, বেছি পলম নকৰোঁ, দুপৰীয়া সময়ত লাইভ আহিছোঁ, আচলতে দোকানত মই আজি আহিছোঁ, দিনৰ ভাগত এতিয়া আছোঁ, সেইকাৰণে ভাবিলোঁ এনেই থকাতকৈ লাইভটো কৰি দিওঁ, আপোনালোকেও ঘৰতে বহি লাভ কৰিব পাৰিব ধুনীয়া ধুনীয়া এতিয়া গৰমত পিন্ধা মাষ্টাৰাইজ কটন কাপোৰ। চাওকচোন এইযোৰ এটা প্ৰথম কাপোৰযোৰ দেখাইছোঁ, ৰেড কালাৰত গ্ৰীণ কালাৰ বুটা থকা এইযোৰ মাষ্টাৰাইজ কটন, বিৰাট ভাল পাব, বিৰাট ধুনীয়া কাপোৰ, মাষ্টাৰাইজ কটন হয়। প্ৰত্যেকটো কালাৰে মই দেখাম আপোনালোকক, খুব বেছি এটা চলিছে দোকানত, আমাৰ কাষ্টমাৰবিলাকে আহিও লৈছে, ভাল পাইছে, সেইকাৰণে যিহেতু মোৰ অনলাইন, আপোনালোকে অনলাইনত যিসকলে চাই চাই থাকে তেখে আপোনালোকৰ কাৰণে মই দেখাব লৈছোঁ। এই চাওক, এইযোৰ মাষ্টাৰাইজ কটন কাপোৰ যথেষ্ট ধুনীয়া, আৰু মাষ্টাৰাইজ কটন কাপোৰবিলাক আমি মূল্য ৰাখিছোঁ 2000 টকা, যিহেতু কোৱালিটি যথেষ্ট ভাল হয়, আপোনালোকে 2000 টকাত লাভ কৰিব, শ্বিপিং চাৰ্জ এক্সট্ৰাকৈ নালাগে অসমত হ'লে। ৰেড কালাৰ আৰু এই বুটাটো, আৰু এই বুটাটো বেলেগ বেলেগ বুটা দি আৰম্ভ কৰিছোঁ, বেলেগ বেলেগ কালাৰ, এইযোৰ ৰেড দেখালোঁ, ৰেডত গ্ৰীণ আৰু গ'ল্ডেন গুণাৰ কাম কৰা আছে, যথেষ্ট আহল বহল, পিন্ধি ভাল পাব, দেখিও যথেষ্ট ধুনীয়া, চাওক বিৰাট আহল বহল এখন মেখেলা হ'ব এযোৰ, যথেষ্ট আহল বহল হ'ব, চাওক এইখন মেখেলাখন এয়া বিৰাট ধুনীয়া হয়। এইযোৰ লাভ কৰিব আপোনালোকে 2000 টকাত, ইয়াৰ লগত চাইড পটি থাকিব, ব্লাউজ পিচ থাকিব, সকলোৱে সহযোগ কৰিব। আৰু এয়া চাওক, চুইটি ডেকা হাই, নিৰ্মালী দেৱী চাই আছে ন, ধন্যবাদ। এয়া চাওক, এইকেইটা চাইড পটি আৰু এইটো ব্লাউজ পিচ, যথেষ্ট আহল বহল, ভাল পাব, গৰমত ডেইলি ইউজ কৰিব পাৰিব। এইযোৰ প্ৰথম কাপোৰযোৰ দেখালোঁ ৰেড কালাৰত, তাৰপিছত এতিয়া দেখাম বগা ৰঙৰ, যি বাইদেউসকলে, অলপ বয়সস্থ বাইদেউসকলে বগা ৰঙৰ ভাল পায়, আৰু মাষ্টাৰাইজ কটনটো যিহেতু আমাৰ বহুত পুৰণা হয়, বহুত ধৰক দিনৰ পৰাই মাষ্টাৰাইজ কটন কাপোৰটো সকলোৱে ভাল পায়, আজিকালি এতিয়া ডাইট নুনি, নুনি কটন এনেধৰণে এচি কটন মেটেৰিয়েল ওলাইছে, কিন্তু আগৰ যিসকল আমাৰ বাইদেউ বা খুৰী বৰমা যিসকল আছে, মাহঁতে আমাৰ এই মাষ্টাৰাইজ কটনটোৱে পিন্ধিছিল, যিহেতু বহুত ভাল হয়, তেতিয়াৰ পৰা এতিয়ালৈকে চলিয়ে আছে বহুত পৰম্পৰাগতভাৱে, কিন্তু বিৰাট হয়, ভাল হয় সূতাটো, গতিকে যিমান বেলেগ বেলেগ সূতাৰ স্থান ল'লেও মাষ্টাৰাইজ কটনৰ আগৰ যেনেকৈ ব্যৱহাৰ কৰিছিল এতিয়াও সেই তেনেকৈ ব্যৱহাৰ হয়, যথেষ্ট ধুনীয়া। এয়া চাওক, সকলো কাপোৰতকৈ ভাল হয় কোৱালিটি। এয়া চাওক, এযোৰ বগাত এনেদৰে বুটা বচা আছে, বহুতে বগাত ৰঙা বুটা থকাটো নিপিন্ধে, সেইকাৰণে এইটো নীলা আৰু গুণাৰ কাম কৰা হৈছে, যথেষ্ট ধুনীয়াকৈ বোৱা, সৰু সৰু বুটা আৰু ডাঙৰ বুটাৰ পিয়ৰ মাষ্টাৰাইজ কটন, এইযোৰ আপোনালোকে 2000 টকাত লাভ কৰিব, যথেষ্ট আহল বহল, ওখ বা শকত মহিলা হ'লেও আপোনালোকে প্ৰব্লেম নাপাব, ভাল হয় কাপোৰযোৰ। আৰু এইখন হ'ব মেখেলা, চাওক মেখেলাখনো যথেষ্ট আহল বহলীয়া, মই দেখাই দিছোঁ আপোনালোকক কেমেৰাৰ সন্মুখত, আৰু ভালদৰে দেখা পাইছেনে পোৱা নাই জনাব, যদি দেখাওঁতে অলপ অসুবিধা হৈছে জনাই দিব আপোনালোকে। প্ৰণীতা বৰুৱা দত্ত, ধন্যবাদ বাইদেউ শ্বেয়াৰ কৰাৰ বাবে। পল্লৱী শইকীয়া, কি খবৰ, মোৰ ভালে, আপোনাৰ ভালনে? ববী ভূঞা হাই, আৰু কোনে চাই আছে দীপমণি, আৰু হাফিজুৰ ৰেহমান হাই, মণিকা চেত্ৰী হাই, কাবেৰী চাই আছে,
हिमाश्री चाय आছে সকলোই চাই আছে ভাল লাগিছে এয়া চাও এইটা সাইড পটি আছে আৰু এয়া নয়না ধন্যবাদ এয়া চাও তো টেস্ট ধুনিয়া বগা এনেদৰে বুটা বসা আছে এটো ব্লাউজ পিস এজৰ আপোনালোকে লাভ কৰিব 2000 টকা গটিকে মই মাস্টাৰাইজ কেজৰে দেখাই দিও আজি আৰু এয়া জৰ আছে এজৰ অলপ পাতল হালধিয়া লাইট ইয়েলো কালার হেতু চকলেট কালার আৰু গোল্ডেন কালার বুটা আছে এজৰ আপোনালোকে লাভ কৰিব পিয়ৰ পাটৰ কুৰ্তা আছে হয় ৰাখনধিয়া দেখাম দিও মই এতিয়া জিখিনি পাৰো এতিয়া মই কটন গৰমত পিঠা কাপোৰ কেজু দেখাইলো খন্ধিয়া মই দেখাম আপোনালোকক জিবিলাক আপোনালোকে চাব বিচাৰে এসব এজু যথেষ্ট ধুনিয়া বুটা আছে এনেকে এখিনি মাছ ভাগত অলপ এটো ডাঙৰ ডাঙৰ মিডিয়াম বুটা হেতু বুটা দিয়া হৈছে হালধিয়া আৰু এ হৰু হৰু বুটাও আছে এ আৰু এটো এজোৰ আপোনালোকে লাভ কৰিব 2000 টকা যথেষ্ট সফট কোৱালিটি হয় बहुत धुनिया अपने पिंधि भल पा गरम विशेषक बहुत सफ्ट है गम पाए अपने मास्टरस कपड़ के उत्तम माइनू धन्यवाद शेयर करजू चाक एन देखाल चादर तक एन मेखला एन मेखला जथेष आहल बहल एक सैडपटी कटा एक कलर मीना करा चकलेट कलर और एक ब्लाउज पीस और यू मेखलाखन एन गति के एजोर लो पार 2000 टका मास्टराइज कटन एजोर ललो न लैसे न धन्यवाद और मास्टराइज कटनर कलेक्शन खे देखा लो नतुन कलेक्शन और यह सौ एजोर पिंक कलर काढ़ा गुलपिया है तार पास सेउजिया और गुणार काम कर किंग खाप डिजाइन और आसल तो एनेदरे मगर बुटा दिया गुणार काम कर डाँर डाँर बुटा दिया माजे माजे और सर बुटाओ दिया এখন চাদৰ কমেন্টস কৰি থকা সকলক অশেষ ধন্যবাদ জনাইছো যদিও প্ৰত্যেকৰে কমেন্টছৰ ৰিপ্লাই দিব পৰা নাই কাপোৰবিলাক দেখাওঁতে পটককে পাৰ হৈ গৈছে কিন্তু সকলোৰ কমেন্টছবিলাক মই সাম ভাল লাগে আপোনালোকৰ প্ৰত্যেকৰে কমেন্টছবিলাক বিৰাট মূল্যৱান মোৰ বাবে চাওকচোন এয়া ডাঙৰ ডাঙৰ কিং খাপ ডিজাইনৰ বুটা আছে সৰু বুটা ডাঙৰ বুটা গুলপীয়া ৰঙৰ কাঢ়া গুলপীয়া ডাৰ্ক পিংক হয় আৰু এয়া চাওক এখন মেখেলা মেখেলা আৰু এইকেটা সাইড পটি যদি আপোনালোকে ভাল লাগে বুলি ভাবে ভাল লাগিছে যদি লম বুলি ভাবে তেন্তে আপোনালোকে স্ক্রিনশটটো লৈ আমাৰ WhatsApp নাম্বাৰ মেসেজ কৰি দিব কল কৰি দিব আৰু আপোনালোকৰ ঠিকনা দিব আমি তেতিয়া পঠাই দিম আপোনালোকৰ ঠিকনা এজোৰ এজোৰ হালধিয়া পাতল হালধিয়া পাতল হালধিয়া তেনেকে বুটা দিয়া হৈছে হেউজি আৰু গুণাৰ কাম কৰা সৰু বুটা আৰু মিডিয়াম বুটা আৰু সৰু বুটা এছাও বেছি ডাঙৰো নহয় সৰু সৰু বুটা আৰু মজলিয়া বুটা দিয়া হৈছে এয়া চাওক মধ্যমীয়া বুটা এয়া চাওক এটো গুণা আৰু সেউজীয়া বুটা আৰু সৰু সৰু আৰু এনেদৰে বুটা দিয়া হৈছে এজোৰ পিয়ৰ মাস্টাৰাইজ হয় এজোৰ আপোনালোকে লাভ কৰিব চাওক 2000 টকাত পাতল হালধিয়া ৰং ৰিসেলিং কাৰণে পামনে হয় হোলছেলত পাব কিন্তু এজোৰ এজোৰকে ৰিসেলিংত তেনেকৈ কাপোৰৰ ফটো আমি দিয়া নহয় পেজৰ পৰা আপলোড কৰি ল'ব পাৰিব আপলোড কৰিলে ল'ব পাৰিব আপোনালোকে চাওক এজোৰ লাভ কৰিব 2000 টকা আৰু যিটো কালৰ ললে আপোনালোকে 2000 টকা মাস্টাৰাইজ পিয়ৰ মাস্টাৰাইজ হয় যেহেতু কাপোৰজোৰ এছক এখন মেখেলা হ'ব আৰু এছক এটো ব্লাউজ পিছটো যথেষ্ট আহল বহল এটো ব্লাউজ পিছ হ'ব একেটা সাইড পটি কেটা গুণাত খেউজিয়া মানে কি গুণা আৰু খেউজিয়া ৰঙৰ মিনা কৰা এজোৰ ধুনিয়া কাপোৰবোৰ লিসা কুস থ্যাংক ইউ পুৰবী দেৱী ধুনিয়া লাগিছে প্ৰাইস কিমান হয় 2000 মাধৱী ধন্যবাদ সারদা আপোনাৰ কাপোৰখিনি ভাল ধন্যবাদ আৰু বহুত কালেকশ্যন আছে কিন্তু মই মাস্টাৰাইজে দেখাইলো প্ৰথমতে এজোৰ বগা আছে বগাত বগাত এ গুণা আৰু গ্ৰীন কালৰ বুটা দিয়া বটল গ্ৰীন আৰু গুণাৰ কাম কৰা এ সৰু সৰু বুটা আৰু মধ্যমীয়া বুটা আছে চাওক এজোৰ এজোৰ আপোনালোকে লাভ কৰিব 2000 টকাত যথেষ্ট ধুনীয়া কাৰোবাক যদি গিফ্ট দিম বুলি ভাবিছে দিব পাৰে বিহুৰ বাবে মই এজোৰ বুক কৰিছোঁ ন ৰশ্মি নেওক হয় ধন্যবাদ পঠাই DTDC আচলতে আজি এসপ্তাহ ধৰি DTDC ৰিচিপ্টৰ কাৰণে বিৰাট প্ৰব্লেম হৈ আছে আমাৰ মঙলদৈ DTDC বিশেষকৈ আপোনালোকৰ মঙলদৈ কোনোবা চিনাকি থাকিলেও সুধিব পাৰে যে মঙলদৈ DTDC ৰিচিপ্ট নাই কাৰণে বহুত অসুবিধা হৈছে সেইকাৰণে আজি আমি DTDC ৰ পৰা
আজি এসপ্তাহে পৰি থকা কাপোৰবিলাক আকৌ ডি টি ডি চিৰ পৰা উভতাই আমি পোষ্টেলত দিছোঁ, পোষ্ট অফিচত দিছোঁ। গতিকে আপোনালোকে পাওঁতে অলপ সময় লাগিব, তাৰ বাবে বেয়া নাপাব। চুমি ভাই ধন্যবাদ, ষ্টাৰ আজি দিছে ন, সকলোৱে ষ্টাৰ দিছে, 135 ষ্টাৰ ৰিচিভ। আৰু আপোনালোকে ষ্টাৰ অপশ্যনটো যদি দেখিছে মোৰ লাইভ শ্ব'টোৰ তলত, আপোনালোকে প্লিজ ষ্টাৰ অপশ্যনটোত গৈ আপোনালোকে ক্লিক কৰিব, যদি মোৰ কাপোৰবিলাক ভাল পায় বা মোৰ লাইভটো চাই যদি ভাল পায়। যদি আপোনালোকে ভাবে যে এটা আপুনি আপোনালোকে যদি ভাবে যে এটা তৰা দিলে ষ্টাৰ অপশ্যনটো যদি আপোনালোকে ক্লিক কৰিব বিচাৰে তেন্তে দিব পাৰে। এয়া চাওক, এখন চাদৰ, এখন মেখেলা, যথেষ্ট ধুনীয়া মেখেলা। আৰু এয়া চাওক মেখেলাখন, এইখন। তাৰপাছত নুনি কটনতকৈও মাছৰাইজ কটনটো বেছি ধুনীয়া আচলতে পিন্ধিবলৈ, বহুত ভাল, বেছি ডাঠ পাতল সেইবিলাকৰ একো চিন্তা নাই, জাষ্ট পিন্ধিলেই হ'ল, ডাঠ বা পাতল বুলিও ক'বলৈ একো কথা নাথাকে, যথেষ্ট ধুনীয়া। এইকেইটা ছাইড পটি আৰু এইটো ব্লাউজ পিচ, এযোৰ লাভ কৰিব আপোনালোকে 2000 টকাত। উত্তম মাইনু ধন্যবাদ। আৰু এই কালাৰটো বহুত ধুনীয়া চাওক, কমলা ৰঙৰ অৰেঞ্জ কালাৰ, গ'ল্ডেন আৰু গ'ল্ডেন কালাৰ গুণা আৰু ক'লা এনেদৰে সূতা বৈ দিয়া হৈছে। এইযোৰ চাওক, এইটো এই বুটাটো এনেদৰে আছে, প্ৰত্যেকযোৰ কাপোৰৰে বুটা বেলেগ বেলেগ। এইটো চাওক, আজিকালি বিশেষকৈ সকলোৱে ডাঙৰ বুটা আৰু সৰু বুটা বিচাৰে, সেইকাৰণে ডাঙৰ বুটা আৰু সৰু বুটা মিলাই পেলাই এনেদৰে বোৱা হৈছে। গোটেইবিলাক কাপোৰ আপোনালোকে পিন্ধি যথেষ্ট ভাল পাব, একেবাৰে কোমল কাপোৰ চাওক, গাত লিপি খাই থাকিব। আৰু এইযোৰ অৰেঞ্জ কালাৰ, এইযোৰ কালাৰটো সকলোকে মিলে আচলতে। এয়া চাওক পিয়ৰ মাছৰাইজ, চাওক বহুত কোমল থাকে কাপোৰটো, আপোনালোকেতো গম পায়, মাছৰাইজ কাপোৰটোতো সকলোৱে পিন্ধি পাইছে আৰু কোনো কালাৰ নাযায়, যিহেতু মাছৰাইজ বহুত কাটা মানে আছে, কিছুমান কালাৰ যায়, কিন্তু এইটো আমি যিটো 2000 টকাত বিক্ৰী কৰিছোঁ সেয়া কিন্তু কালাৰ নাযায়, আপোনালোকে চিন্তাই কৰিব নালাগে। এয়া চাওক, এখন মেখেলা, এয়া মেখেলাখনৰ বুটা ছাইড পটি আৰু এইটো হ'ব ব্লাউজ পিচ, এইটো ব্লাউজ পিচ ডাৰ্ক অৰেঞ্জ কালাৰ, তাতে গ'ল্ডেন কালাৰ মগৰ বুটা আৰু ক'লা ৰঙৰ বিনা কৰা আছে। আৰু কোনে দিছে, নাৰ্জাৰী পি হাই বা, বহুত ধুনীয়া লাগিছে, ধন্যবাদ মমি বৰুৱা, ধন্যবাদ। আৰু কোনে দিছে, ঋতু মণি ৰাভা, পাটৰ ব্লাউজ পিচ এতিয়া নাই, অৰ্পণা দাস, থেংক ইউ। আৰু চাওকচোন আৰু এটা কালাৰ দেখাম, এয়া এটা নতুন ডিজাইনৰ হয়, এযোৰ কাঢ়া গুলপীয়া, এয়া চাওকচোন কাঢ়া গুলপীয়া হয়, নীলা আৰু সোণালী ৰঙৰ বুটা দিয়া হৈছোঁ, এযোৰ মাছৰাইজ, এযোৰ আপোনালোকে লাভ কৰিব 2000 টকা, যথেষ্ট ধুনীয়া হয় কাপোৰ। এয়া চাওক, এইটো অলপ ডিজাইনটো বেলেগ, আগৰ কেইযোৰতকৈ অলপ বেলেগকৈ বোৱা হৈছে, এইটো চাওক। স্ক্ৰীনশ্বটটো যদি লওঁতে অসুবিধা হৈছে আপোনালোকে জনাই দিব, তেতিয়া মই অলপ সময় সময় ৰৈ দিম। চাওক এইখন চাদৰখন এনেদৰে মাজত অলপ ডিজাইনটো, কম ডিজাইনটো থাকিব গুণাৰ কৰা, আৰু আচলটোত আচলতে ডিজাইনটো বেছি ফুটি উঠিব, এইটো আচলটো এনেকৈ থাকিব, এইখন এনেকৈ থাকিব চাদৰখন, আৰু আচলত এনেদৰে ডিজাইনটো উঠিব, কাঢ়া গুলপীয়া হয়, মই কৈয়ে দিছোঁ আপোনালোকৰ কালাৰটো। এয়া এইটো আচলৰ, এইযোৰ আপোনালোকে লাভ কৰিব 2000 টকাত, 720 ষ্টাৰ ৰিচিভ। আৰু কোনোবা যদি ষ্টাৰ অপশ্যনটোত গৈ দিব বিচাৰে দিব পাৰে। চাওকচোন এইযোৰ, এইযোৰ দেখালোঁ, এইখন হ'ব মেখেলা, আপোনাৰ কাপোৰ কি ক'লে, পিন্ধি ফটো দিম, ধন্যবাদ, দিব সকলোৱে দিব, ভাল লাগিব তেতিয়া। এয়া চাওক, এয়া ছাইড পটি আছে আৰু ব্লাউজ পিচটো, এইটো ডাঙৰ, বহুত ডাঙৰ এটা ব্লাউজ পিচ থাকিব, এটা ছটা ছাইড পটি চাদৰৰ আৰু এটা ব্লাউজ পিচৰ ব্লু কালাৰ থাকিব, যিহেতু ব্লু কালাৰ বুটা বচা আছে। এখন মেখেলা, এযোৰো লাভ কৰিব আপোনালোকে 2000 টকাত। মিছাত আছে, দোকান নাই, ঘৰৰ পৰা ষ্টক কৰে। আৰু এইযোৰ এযোৰ চাওক, হালধীয়া এযোৰ দে, হালধীয়াত এইটো নীলা বুটা আছে, চাওকচোন এইটো বুটাটো, বুটা দুটা দুটা ডিজাইন, এয়াটা এয়াটা পাতল হালধীয়া, এযোৰো মাছৰাইজ কটন হয়, আৰু এইযোৰো আপোনালোকে লাভ কৰিব 2000 টকাত। চাওক অলপ গেৰ ডিজাইন বুলিবই পাৰিব, ডিজাইনটো মাজভাগত এনেদৰে পৰিব, ডাঙৰ বুটাটো এইখিনিতে পৰিব আৰু সৰু বুটাবিলাক এইবিলাক। স্ক্ৰীনশ্বট ল'ব, আৰু এইখন হ'ব মেখেলা, চাওক এইখন মেখেলা, আহল বহল হ'ব মেখেলাখন, চাওক যথেষ্ট আহল বহল এইখন মেখেলা থাকিব। আৰু এয়া ব্লাউজ পিচ আৰু ছাইড পটি, এইকেইটা ছাইড পটি, ব্লু আৰু গ'ল্ডেন কালাৰ বুটা থকা আৰু ব্লাউজ পিচ, এইযোৰ লাভ কৰিব আপোনালোকে 2000 টকাত।
এতিয়া মই দেখাম আপোনালোকক রেড কালার এজোর রেডত গ্রিন আর গোল্ডেন বুটা থকা এজোর এজোর চাও এইজোরার ব্লাউজটো হেভি গোটেই গাত গুনার কাম করা আছে চাওকসুন ব্লাউজটো গোটেই গাত বুটা কাম করা আছে এয়া গ্রিন আর রেড যথেষ্ট ধুনিয়া এটো ব্লাউজ পিস এটো চাও কোনে দিছে পরশমণি বৈশ্য ধন্যবাদ স্টার অপশন আপনাদের ক্লিক করার কারণে 45 স্টার সেন্ট এটা স্টার হয়েছে 900 স্টার রিসিভ এই ব্লাউজ পিস তারপর এখন মেখেলা ও সরি এখন চাদর চাদর এনেদরে বুটা আছে সব সরু সরু ডাঙর ডাঙর বুটা আছে এজোর আপনাদের লাভ করব 2000 টাকা এখন এনেদরে আছে ডিজাইনটা সরু সরু বুটা আর ডাঙর বুটার কাম করা এয়া 2000 আপনাদের লব পাৰিব পিওর মাস্টারাইজ এজোর স্ক্রিনশট লব তারপর ইয়ার আছে মেখেলা এখন মেখেলাখন চক এখন মেখেলা আহল বহল মেখেলা আছে সাইড পটি আছে ব্লাউজ পিস আছে লগত এসব এখন মেখেলা হব এ কাপড়জোর ব্লাউজটা হেভি আছিল আর একটা সাইড পটি লাভ করব আপনাদের 2000 টাকা এটা আরো একটা ধুনিয়া কালার আনি আছে আপনাদের কাছে রানী পিঙ্ক কালার বিরাট ধুনিয়া একবারে কোমল কাপড় রানী পিঙ্ক কালার আপনাদের কাপড়জোর পিঠাতকে চুলে যথেষ্ট ধুনিয়া লাগে ভাল লাগে একবারে কোমল হয়ে আছে পিওর মাস্টারাইজ এস রেবিকা ধন্যবাদ স্টার অপশনটো যোৱাৰ গৈ ক্লিক করার কারণে 945 স্টার রিসিভ করা হয়েছে এস রানী পিঙ্ক কালার লাইট রানী পিঙ্ক কালার যথেষ্ট ধুনিয়া শ্রীনিবাও দিছে ধন্যবাদ জানাইছো চাওক এজোর আপনাদের লব পাৰিব বিৰাট ধুনিয়া ডেইলি ইউজ করব পাৰিব অফিসলে যাওঁতে বা ইফালে সিফালে ফুৰিব গলেও পিন্ধি যাব পাৰে গৰমত যথেষ্ট ধুনিয়া চাওক একেবাৰে সফট হয় কোৱালিটি গাতে লিপিক খাই থাকিব আর এই ডিজাইনটো যথেষ্ট ধুনিয়া চাওকচোন এইটো এটা আসলৰ ডিজাইন মুন্মি মেধি আর সুমি বৰা আর কোনে দিছে সুৰভি ফুকন তাৰপিছত মীনাক্ষী শইকীয়া বাইদেউ আর দিছে বিমলস সকলোৱে শেয়ার ধন্যবাদ স্টার অপশনটো ক্লিক করার কারণে 990 স্টার রিসিভ চাওক এ যথেষ্ট ধুনিয়া এই কাপড়জোর আপনাদের মাস্টারাইজ কটন আপনাদের লব পাৰিব মনীষা ডেকা 45 স্টার সেন্ট তারপর এ চাওক এখন মেখেলাখন যথেষ্ট ধুনিয়া আর এয়া চাওক ব্লাউজ পিস পিসটো এটো হব যথেষ্ট আহল বহল সাইড পটি আছে এইকেইটা এজোর আপনাদের 2000 টাকাত লব পাৰিব পিওর মাস্টারাইজ কটন বহুতে সুপার মাস্টারাইজ বুলিও কয় আর এজোর দেখাম ধুনিয়া কালার হালধিয়া এয়া চাওক হালধিয়া রঙের যথেষ্ট ধুনিয়া হালধিয়াত আকাশী রঙের আর সোনালী রঙের গুণা দেয়া হয়েছে আকাশী রঙের সূতা আর সোনালী রঙের অর্থাৎ গোল্ডেন কালারের গুণার কাম করা যথেষ্ট ধুনিয়া কালার হালধিয়া রঙের আর এইজোর আপনাদের লব পাৰিব 2000 টাকা যথেষ্ট ধুনিয়া এ চাওক এখন চাদৰ বহুত আহল বহলকে বোৱা হৈছে কাৰণ মাস্টাৰাইজ কটন কাপোৰটো সকলো বয়সৰ মহিলাই পিন্ধে ছোৱালী বুলি ক'ব নোৱাৰিব বোৱালী বোৱাৰী ছোৱালী সকলোৱে পিন্ধে চাওকচোন এইযোৰ এইযোৰ আপোনালোকে ল'ব পাৰিব যথেষ্ট ধুনীয়া এয়া এই গুণাৰ কামটো বহুত ধুনীয়া লাগিছে এইযোৰ এইযোৰ ল'ব পাৰিব 2000 টকাত পিংকু স্টার অপশনত গৈ ক্লিক করেছে ধন্যবাদ 1170টা স্টার রিসিভ করা হয়েছে এয়া চাও এখন মেখেলা তারপর এইকটা সাইড পটি আর ব্লাউজ পিসটো যথেষ্ট আহল বহল এইকটা সাইড পটি এটা স্কাই ব্লু বুটা আছে যিসকলে ধুনিয়া লাগিছে বুলি জনাই আছে ধন্যবাদ ভাল লাগিছে ন ধন্যবাদ বগা রিহা হব বাইদেউ সরু ছোৱালী মেখেলা চাদৰ হয় সরু ছোৱালী মেখেলা চাদৰ বহুত আছে কিন্তু সন্ধিয়া লাইভত দেখাম মই মাস্টারাইজ কটনটো নতুন কালেকশন কারণে মই দিনতে লাইভটো আহিলো সন্ধিয়া থাকি যাব যেহেতু দেখালে বাকি কালেকশনবিলাক দেখাওঁতে থাকি যায় সেই কারণে এইটো মসুৰ কালার মসুৰ ৰঙৰ মসুৰ ডালি ৰঙৰ হব কাঢ়া মসুৰ কালার হয় এয়া চাওক এজোৰ আপোনালোকে লব পাৰিব এজোৰ আপোনালোকে 2000 টকা লব পাৰিব এয়া চাওক সন্ধিয়াৰ লাইভত মাস্টাৰাইজ কটনটো দেখুৱা নহ'ব বাকী কালেকশ্যন নতুন নতুন আছে সেইখিনি দেখাম আৰু কোৱা সৰু ছোৱালীৰ মেখেলা চাদৰ দেখাম দৰ্শনা কলিতা 45 ষ্টাৰ চেণ্ট ধন্যবাদ এয়া চাওক
কি চাব বিচাৰিছে আপোনালোকে কমেন্টছত দি দিব, মই সেইবিলাক চাম আৰু সেইবিলাক কাপোৰে দেখাবলৈ চেষ্টা কৰিম। সন্ধিয়া পল্লৱী শইকীয়া, জুৰি গগৈ সকলোৱে ষ্টাৰ চেণ্ড কৰিছে, ধন্যবাদ। আৰু এয়া চাওক যথেষ্ট ধুনীয়া, এযোৰ ল'ব পাৰিব আপোনালোকে মাত্ৰ 2000 টকাত। 991 ভিউৱাৰ চাই আছে, যদিও দুপৰীয়া সময় সকলোৱে ব্যস্ত আছে চাগে, তথাপি আপোনালোকে যে লাইভত সহযোগ কৰিছে নিজৰ মূল্যৱান সময়খিনি দি অশেষ ধন্যবাদ। আৰু সন্ধিয়া লাইভত আহিম, মই 6-7 বজাৰ ভিতৰত আহিম আজি সন্ধিয়া লাইভত, গতিকে সকলোৱে সন্ধিয়া সহযোগ কৰিব দৈনন্দিন কৰাৰ দৰে। এয়া চাওক যথেষ্ট ধুনীয়া এইকেইটা চাইড প্ৰতি ব্লাউজ পিচ, এযোৰ আপোনালোকে 2000ত ল'ব পাৰিব। তাৰপাছত এতিয়া আছে বেবি পিংক, সকলোৱে ভাল পোৱা এই কালাৰটো, চাওক পাতল গুলপীয়া বেবি পিংক কালাৰটো, এযোৰ ল'ব পাৰিব আপোনালোকে, চাওক বহুত ধুনীয়া লাগে এই কালাৰটো, গৰমত একেবাৰে বহুত ভাল লাগিব পিন্ধিলে এইটো ডিজাইন। এযোৰ পিয়'ৰ মাছৰাইজ কটন, এযোৰ আপোনালোকে লাভ কৰিব 2000 টকাত। চাওক বহুত ধুনীয়া হয় কাপোৰটো, কোমল পাব আৰু কালাৰটো বিশেষকৈ সকলোকে মিলে এই কালাৰটো, বিৰাট উজ্জ্বল কৰি ৰাখে, যোনে লয় তাইৰ গাতে বহুত ধুনীয়া লাগে। এয়া চাওক এনেদৰে মীনা কৰা আছে, এযোৰ লাভ কৰিব আপোনালোকে 2000 টকাত। আৰু এইখন মেখেলা, তাৰপিছত এইকেইটা চাইড প্ৰতি হ'ব আৰু ব্লাউজ পিচ এটা থাকিব চিম্পুল, এইটো চিম্পুল এটা ব্লাউজ পিচ থাকিব, চাইড প্ৰতি থাকিব, মীনা কৰাটো ব্লু হ'ব এইখন মেখেলাখন। যথেষ্ট আহল বহল কালেকশ্যন, খুব ধুনীয়া বনা জনাইছে সুচিত্ৰা হাজৰিকা, ধন্যবাদ। আৰু কোনে ষ্টাৰ অপশ্যন দিলে পূৰবী, ধন্যবাদ। তাৰপিছত হালধীয়া নীলা দেখাইছোঁ, মই হালধীয়া নীলা দেখাইছোঁ, কাঢ়া হালধীয়া, আগৰটো পাতল হালধীয়া আছিল, এইটো কাঢ়া হালধীয়া, সৰিয়হ ফুলৰ দৰে কালাৰ, চাওকচোন কাঢ়া হালধীয়া। এয়া চাওক এযোৰ বহুত মানে কাঢ়া হয়, ডিপ য়েল্ল' এযোৰ, চাওক ব্লু কালাৰ বুটা থকা এযোৰ আপোনালোকে লাভ কৰিব 2000 টকাত। স্ক্ৰীনশ্বট ল'ব, যদি আপোনালোকে ল'ম বুলি ভাবিছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰি দিব বা কল কৰি দিব। আৰু যিসকলৰ ৰিচিপ্ট দিব পৰা নাই আজি আমি এসপ্তাহ ধৰি, তেখেতসকলে একেবাৰে বেয়া নাপাব, ক্ষমা কৰি দিব, সংশয় নকৰিব, কাৰণ DTDC-ৰ কাৰণে আমি দিব পৰা নাই সেইখিনি, আমি পাৰ্চেলবিলাক পঠাই দিছোঁ, সেইকাৰণে আজি পোষ্টেলত গৈ পেলাই উপায় নাপায় দি দিছোঁ, DTDC-ত আৰু পলম হ'ব কাৰণে, সেইকাৰণে কাইলৈৰ পৰা DTDC-ৰ ঠাইত আমি পোষ্টেলতে পাৰ্চেলবিলাক পঠাব লাগিব। বহুত কমেণ্ট চাইছে, বহুতে ষ্টাৰ অপশ্যনটো ক্লিক কৰিছে, ধন্যবাদ জনাইছোঁ। এয়া চাওক এখন মেখেলা চাইড পটি আৰু ব্লাউজ পিচ, এযোৰ লাভ কৰিব আপোনালোকে 2000 টকাত। আপোনাৰ কালেকশ্যনবোৰ বৰ ধুনীয়া জনাইছে উৰ্মিলা গগৈ, ধন্যবাদ। জুন্তি শাকলাৰী, ধন্যবাদ। আৰু পৰিস্মিতা ভাল লাগিছে জনাইছে, ধন্যবাদ জনাইছোঁ। আৰু বগা পাটৰ আছে যদি দেখাব, এতিয়া মই দেখাব নোৱাৰিম, এতিয়া দুপৰীয়া সময়ত যিহেতু এইকেইযোৰ কাপোৰে মই লৈ পেলাই আপোনালোকৰ ওচৰত লাইভ আহিছিলোঁ, মাছৰাইজটো আমাৰ নতুনকৈ বনোৱা হৈছে কাৰণে সন্ধিয়া লাইভত আপোনালোকৰ ওচৰত নিশ্চয় দেখাম। এয়া চাওক এযোৰ স্কাই ব্লু, আকাশী ৰঙত গুলপীয়া আৰু গুণাৰ কাম কৰা হৈছে, এযোৰ চাওক যথেষ্ট ধুনীয়া বুটা, আৰু এযোৰ আপোনালোকে লাভ কৰিব 2000 টকাত। ব্ৰাইডেল ছেট মিক্স পাট আছে, সন্ধিয়া দেখাম দিয়ক। এয়া চাওক বহুত ধুনীয়া আকাশী ৰঙৰ কাপোৰ এযোৰ, স্ক্ৰীনশ্বট ল'ব, ইয়াতে আকাশী ৰঙত গুলপীয়াটো বেছি মিলে, একেবাৰে বেয়া নাপাব আপোনালোকে। আমাৰ যিটো কালেকশ্যন, আমাৰ যিটো মাছৰাইজ কটনৰ কাপোৰ আপোনালোকে যেতিয়া ল'ব, আপোনালোকে আকৌ আন 10-10 গৰাকীক জনাব, কাৰণ ইমানেই ভাল পাব, কোৱালিটি বিৰাট ভাল হয়। এয়া চাওক আৰু এয়া চাইড পটি আছে আৰু ব্লাউজ পিচটো আছে, এযোৰ লাভ কৰিব 2000 টকাত। ব্লাউজ পিচ এইটো আকাশী ৰঙৰ, এইযোৰ দেখালোঁ গুলপীয়া আৰু সোণালী ৰঙৰ বুটা আছে, আৰু এযোৰ দেখাম আকাশী ৰঙৰ, এইযোৰ আকাশী ৰঙত আছে চকলেট কালাৰ আৰু গ'ল্ডেন গুণাৰ কাম কৰা, যথেষ্ট ধুনীয়া এযোৰ, এযোৰ অলপ বুটাটো বেলেগ কিন্তু কালাৰ চেম, আগৰযোৰৰ সৈতে কালাৰ চেম, বুটা বেলেগ আৰু বুটাৰ কালাৰ বেলেগ। এযোৰ চাওক যিসকলে গুলপীয়া ৰঙৰ বুটাটো অলপ বেছি উজ্জ্বল বুলি ভাবে, তেখেতসকলে এইটো চকলেট কালাৰ গুণাৰ বুটাৰ কাম কৰাটো ল'ব পাৰে। চাওক এযোৰ আপোনালোকে ল'ব পাৰিব 2000 টকাত, সৰু সৰু বুটাৰ কাম কৰা আছে মাজভাগত আৰু এইটো মিডিয়াম বুটা, আমাৰ শাখাবিলাকৰ পৰাও আপোনালোকে ল'ব পাৰিব যদি ল'ব বিচাৰে এযোৰ। এইখন মেখেলা হ'ব, যথেষ্ট ধুনীয়া এইখন মেখেলা থাকিব একেটা চাইড প্ৰতি, এযোৰ ল'ব পাৰিব আপোনালোকে। তাৰপাছত এইটো এটা কালাৰ আছে, এইটো এটা কালাৰ আছে চাওক, এইটো এটা মাছৰাইজ নতুনকৈ বনোৱা ডিজাইন, এইটো
অলপ মুগা কালাৰ, মুগা কালাৰ, পার্পল কালাৰ আৰু গোল্ডেন কালাৰ বুটাৰ কাম কৰা চাওক। এজোৰ মাছ ৰাইছ, এজোৰ আপোনালোকে 2000 টকাত লব পাৰিব। আপোনাৰ গা বেয়া নেকি? নাই নাই নহয়, ঠিকে আছো ঠিকে আছো। দিনত আচলতে বিৰাট গৰম, লাইভটো তথাপি আহিলোঁ কাৰণ সন্ধিয়া লাইভত গোটেইখিনি কাপোৰ দেখুওৱা নহয়, সেইকাৰণে এতিয়া দেখাইছোঁ। আকৌ সন্ধিয়া লাইভত আহিম আপোনালোকৰ ওচৰত। এয়া চাওক, যথেষ্ট ধুনীয়া লাইট মুগা কালাৰ, এনেকৈ পাৰ্পল কালাৰ, গল্ডেন কালাৰ বুটাৰ কাম কৰা এযোৰ আপোনালোকে লাভ কৰিব 2000 টকা। এখন মেখেলা, তাৰপাছত এইকেইটা চাইড পুটি আৰু ব্লাউজ পিচটো চিম্পুল। ৰূপালী বৰুৱা ধন্যবাদ, 10.45 ষ্টাৰ দিয়াৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ আপোনালোকক। এয়া চাওক, দেখালোঁ ৰঙীয়াত ব্ৰাঞ্চ নাই। তাৰপিছত এটা কালাৰ আছে, এটা নেভি ব্লু কালাৰ বুটা আছে, মচুৰ কালাৰ নেভি ব্লু কালাৰ বুটা আছে। চাওকচোন, মচুৰ কালাৰ আগতেও দেখাইছোঁ, এযোৰ নেভি ব্লু কালাৰ বুটা, ব্লু কালাৰ বুটা দেখাইছোঁ, এযোৰ নেভি ব্লু বুটা, এযোৰ আপোনালোকে লাভ কৰিব চাওক 2000 টকা। যথেষ্ট ধুনীয়া, পিন্ধি ভাল পাব। এতিয়া আহিলোঁ মানে দোকানত, আজি আহিছিলোঁ দিনৰ ভাগত, সেইকাৰণে আজি লাইভটো আহি দিলোঁ, কাৰণ সন্ধিয়া সকলোৱে গোটেইবিলাক চাবলৈ সম্ভৱ নহয়, আপোনালোকৰো মানে 1 ঘণ্টাত বেছিকৈ কাপোৰ দেখুৱা নহয়, এতিয়া দেখাই দিলোঁ। বহুতে মাছৰাইচৰ কালেকশ্যন চাব বিচাৰি আছিল, ফটো উঠোৱা হোৱা নাছিল, সেইকাৰণে লাইভটোৱে আহি দিলোঁ। এতিয়া মই লাইভটো শেষ কৰিবলৈ হৈছে আৰু আকৌ সন্ধিয়া আহিম। এয়া চাইড পটি আছে, ব্লাউজ পিচ চিম্পুল, এইযোৰ আপোনালোকে লাভ কৰিব 2000 টকাত। তাৰপিছত অৰেঞ্জটো দেখাইছোঁ, অৰেঞ্জটো 3 পিচ ৰেডি আছে, গতিকে আপোনালোকে 3গৰাকীয়ে ল'ব পাৰিব। আৰু নতুন কালেকশ্যন আহি আছে আমাৰ, কিন্তু আজিৰ লাইভত এতিয়া মই দেখাব নোৱাৰিম, কাৰণ লাইভটো সমাপ্ত কৰিব লৈছোঁ আৰু মই, গতিকে সহযোগ কৰাৰ বাবে দুপৰীয়া সময়টো যে আপোনালোকে সকলোৱে সহযোগ কৰিছে, অশেষ ধন্যবাদ জনাইছোঁ। যদি আপোনালোকে ল'ব বিচাৰিছে, স্ক্ৰীনশ্বট লৈ হোৱাটছএপত কণ্টেক্ট কৰিব, আমাৰ শাখাবিলাকৰ লগত যোগাযোগ কৰিব। আৰু সন্ধিয়া লাইভত মই আপোনালোকে কি বিচাৰিছে মোক কমেণ্ট কৰিছে, গতিকে তেনেকুৱা ধৰণৰ কাপোৰ লৈ আহিম, নতুন কালেকশ্যন লৈ আহিম। আৰু বিশেষকৈ আজি আৰু এটা ভাল খবৰ যে আজি আপোনালোকৰ ওচৰত বাই ওৱান গেট ওৱান ফ্ৰী অফাৰ আছে, গতিকে আৰু সৰু কেঁচুৱা সৰু ছোৱালীৰ কাৰণেও ধৰক হুঁচৰি পিন্ধিব পৰা মেখেলা চাদৰ পাব, গতিকে সকলোৱে সহযোগ কৰিব, ধন্যবাদ।